वेलकम टू हक एडुकेयर यूट्यूब चैनल। आज भिडियो सल्व करिम मैथमेटिक्स क्लास सिक्स लेसन टू पेज नम्बर 48 क्वेश्चन नम्बर 3। यह पेज नम्बर 48 एटू पेजर ऊपर चाहक क्वेश्चन नम्बर 3 आसे और क्वेश्चन नम्बर 3 आमार चारिटा अंक आसे एकेटा सल्व करिब लागे। क्वेश्चन नम्बर 3 कइसे फाइंड द एलसीएम बाय यूजिंग शॉर्ट डिविजन मेथड। आमाके एलसीएम उलियाबो दिसे। एलसीएमर अर्थ लोएस्ट कमन माल्टिपल्स, अखमियात कोआ हय लघिष्ठ साधारण गुणितक। ठीक आछे, तो आमाके एटा मेथड मेनशन करि दिसे शॉर्ट डिविजन मेथडत याक उलियाबो लागिब। शॉर्ट डिविजनर आरो एटा मेथड आछे कमन डिविजन मेथड बुलिओ कोआ हय। किछुमान किताबत कमन डिविजन मेथडो उल्लेख करा थाके। ठीक आछे, এইটো সলভ কৰাৰ কাৰণে বলক আমি যাম বেলেগ এটা পেজলৈ। তো এয়া পেজ নাম্বাৰ 48 অৰ কোশ্চেন নাম্বাৰ 3 ফাইন্ড এলসিএম বাই ইউজিং শৰ্ট ডিভিজন মেথড। আমাক এলসিএম উলিয়াব লাগে, মেথডটো মেনশন কৰি দিছে শৰ্ট ডিভিজন মেথড। শৰ্ট ডিভিজন মেথডৰ আৰু এটা নাম ব্যৱহাৰ কৰা হয়, সেইটো হৈছে কমন ডিভিজন মেথড। নামটো মনত ৰাখিলে কামত আহিব, কমন ডিভিজন মেথড। কিছুমান কিতাপত एनसीईआरटी किताबत कमन डिविजन मेथड बुलिओ मेनशन करा थाके। ठीक आछे, तो आहक आमी एटा एटाके सल्व करूँ। प्रथमते क्वेश्चन नम्बर 1 आमी लिखि लैसु किमान आछे 12 16 और 18। एइटु एइ तिनिटा संख्यार आमी शॉर्ट डिविजन मेथडत एलसीएम उलियाबो लागे। तो शॉर्ट डिविजन बा कमन डिविजनर मेथडटु हल एटा बक्सर भितरत आमी गोटेई केइटाक भराइ लব লাগিব 12 16 और 18। तो प्रथमते कि करिब লাগিব চাব লাগিব এই তিনিওটা সংখ্যাকে আমি কি সংখ্যাৰে হৰণ কৰিব পাৰো বা কি মৌলিক সংখ্যাৰে আটাইতকৈ সৰুটো হ'ব লাগিব দে। তো প্ৰথমতে মৌলিক সংখ্যা যেহেতুকে আমি ইতিমধ্যে গম পাইছো, প্ৰথম মৌলিক সংখ্যা 2, তাৰ পিছত 3 মৌলিক বা প্ৰাইম নাম্বাৰছ দে 2 3 5 7। तो एनेके बाढ़ी गई थाके और मौलिक संख्या लिस्ट इतिमध्ये आमी 1 पर 100 लैके पढ़िसु। ठीक आछे, तो चाওক आमी प्रथमते যাব লাগিব 2 দি এই তিনিওটাকে হৰণ কৰিব পাৰো নে নোৱাৰো। 2 দি ইয়াকো হৰণ কৰিব পাৰো, লাষ্টত 2 থকা কাৰণে ইয়াকো কৰিব পাৰো, ইয়াকো কৰিব পাৰো। গতিকে আমি 2 দি ইয়াক ডিভাইড দিব লাগিব। যেতিয়া 2 দি আমি 12 ক ডিভাইড কৰিম आंसरটো পাম আমি 6। 2 দি 16 ক ডিভাইড কৰিলে আমি आंसरটো পাম 8। 2 দি আমি 18 ক ডিভাইড কৰিলে आमी किमान पाम उत्तर तो 9 पाम। नेक्स्ट की करिब लागिब जिकेटा संख्या थाकिल এই সংখ্যা কেইটাক আমি আকো কি সংখ্যাৰে ডিভাইড কৰিব পাৰো। তিনিওটাকে কিবা সংখ্যাৰে ডিভাইড কৰিব পাৰো নেকি বা প্ৰাইম নাম্বাৰ দি। 6 আছে, ইয়াক 2 দি হৰণ কৰিব পাৰো। 8 আছে, ইয়াক 2 দি হৰণ কৰিব পাৰো। 9 ক আমি 2 দি হৰণ কৰিব নোৱাৰো। অৰ্থাৎ আমি দুটাক যদি পাৰো এলসিএমৰ ক্ষেত্ৰত এইটো এটা সুবিধা আছে যে आमी जिमान दूरলৈকে 2 দি এটা থাকিলো আমি ডিভাইড কৰি যাব লাগিব। ইয়াতে যেহেতুকে দুটা সংখ্যাক আমি 2 দি হৰণ কৰিব পাৰো, গতিকে আমি 2 দি এই দুটাক আগতে হৰণ কৰি লম। ইয়াতে 3 আছে, ইয়াতে কিমান আছে 4 হ'ব। 2 দি 6 ক ডিভাইড কৰিলে 3 হ'ব, 2 দি 8 ক ডিভাইড কৰিলে 4 হ'ব আৰু 9 ক যেহেতুকে 2 দি ডিভাইড কৰা নাযায় ই 9 যেনেকৈ আছে তেনেকৈ থাকি যাব এজ ইট ইজ। আকৌ আমি চাব লাগিব ইয়াৰ ভিতৰত 2 দি আৰু কাকবা হৰণ কৰিব পাৰো নেকি 4 ক পাৰো। গতিকে জিমান দূৰ 2 দি যায় दिए থাকিব লাগিব। এইটো এটা সহজ পদ্ধতি, কিছুমানে উল্টা পাল্টা যি মন যায় তাকে লয় ইয়াৰ পৰা, কিন্তু এটা ফলো যদি আমি কৰো মানে হিসাব এটা যে 2 দি জিমান দূৰ যায় এটাকো যেতিয়ালৈকে 2 শেষ নহব তেতিয়ালৈকে আমি দি থাকিম দে। এটা ইজি হৈ যায়। আমি 2 দি 3 হৰণ কৰিব নোৱাৰো, 3 এজ ইট ইজ থাকিব, কিন্তু 2 দি 4 হৰণ কৰিব পাৰো। গতিকে আমি ইয়াক 2 2 যা 4 থাকিব। 9 ক যেহেতুকে 2 দি হৰণ কৰিব নোৱাৰো, 9 এজ ইট ইজ থাকিব। আকৌ এটা 2 আছে, ইয়াক আমি 2 দি হৰণ কৰিব পাৰো। গতিকে 2 দি 3 হৰণ কৰা যায়, 3 এজ ইট ইজ থাকিব। 2 দি আমি 2 হৰণ কৰিলে 1 আহিব, লগতে এই 9 ক আকৌ 3 দি হৰণ কৰা যায় কাৰণে আমি 9 এজ ইট ইজ লিখিম। এতিয়া চাওক 2 ৰ ঝামেলাটো শেষ হৈ গল, 2 আৰু নাই। এলসিএমত এইটোৱে এটা কি আছে যে আমি 2 জিমান দূৰলৈকে যায় সিমান দূৰলৈকে দি প্লাই শেষ কৰিব লাগিব আৰু এইটো গতিকে প্ৰাইমে হ'ব লাগিব দে। 2 হেক। এতিয়া চাওক 2 ৰ পিছৰ প্ৰাইম নাম্বাৰটো আছে 3। 3 দি কোন কেইটা ইয়াৰ ভিতৰত যায় নাই, দুটাকে যায়, গতিকে আমি 3 দি দিব লাগিব। 3 1 যা 3 1 এজ ইট ইজ থাকিব। আকৌ 9 ক 3 দি হৰণ কৰিলে আমি কিমান পাওঁ 3 পাওঁ। 3 এটা থাকি গল, এই থ্রি को আমি মানে হরণ করি লব লাগিব 3 দিয়ে 3 কে আমি 3 দিয়ে হরণ করব পারব ডিভাইড করব পারব 1 1 আকো 3 দি 3 ডিভাইড করলে 1 তলত কতকেটা 1 আহিল এইকেটা আমি ক্লোজ কৰি থলো এতিয়া এই বাহিৰত যে কেটা পালো এই কেটার প্রোডাক্ট বা পূরণ ফলে হবো আমার এই সংখ্যাটোর এলসিএম তো আমি লিখিব পারো देयरफॉर এলসিএম ইকুয়াল 2 চারিবার মান আছে 2 ইনটু 2 ইনটু 2 ইনটু 2 ইনটু 3 ইনটু 3 तो এটাকে যদি আমি ইয়াক মাল্টিপ্লাই কৰো 2 to the 4 4 to the 8 8 to the 16 16 3 जा 48 48 3 जा 144 ঠিক আছে মাল্টিপ্লাই আপোনালোকে কৰিলে উলাই আহিব এ আনসাৰ এইটো অঙ্কৰ ঠিক আছে এটাকে আমি সলভ কৰিম क्वेश्चन নাম্বাৰ 2 এতিয়া চাওক এই 2 নাম্বাৰ 2 লিখি লৈছো ইয়াতে ঠিক আগৰ দৰে ইয়াকো আমি ইয়াৰো আমি এলসিএম উলিয়াব লাগিব शॉर्ट डिवीजन मेथड बा कॉमन डिवीजन मेथड किमान আছে 20 আছে 25 আছে আৰু কিমান আছে 30 আছে ঠিক আছে তো আমি ইয়াক ঠিক আগৰ দৰে লিখিলাম 20 25 আৰু কিমান 30 তো ইয়াক আমি প্ৰথমতে কিমান দি হৰণ কৰিব পাৰো ইয়াতে এচিএফ আৰু এলসিএমৰ ক্ষেত্ৰত দুটা কথা আছে এচিএফক ডিভাইড কৰতে গোটেই কেটা সংখ্যাকে ডিভাইড কৰিব পৰা সংখ্যাৰেহে ইয়াতে হৰণ দিব পৰা যায় বা দিব লাগে কিন্তু এলসিএম এৰ ক্ষেত্ৰত হেতু নিয়ম নাই এলসিএম আমি প্ৰথমতে 2 পৰা স্টাৰ্ট কৰিম 2 দি নগলে হে 3 দি এটাক গলেও আমি হেতু দি ডিভাইড কৰিব লাগিব কিন্তু এচিএফ এৰ ক্ষেত্ৰত একে নিয়মৰে এচিএফ যদি উলিয়াব দিয়া হয় কেতিয়াবা আপোনালোকৰ জ্ঞাতাৰ্থে কৈ দিছো এইটো মেথড যদি এচিএফ উলিয়াব দিয়ে তেতিয়া কি কৰিব লাগে অকল গোটেই কেটাকে ডিভাইড কৰিব পৰা সংখ্যাটো বাহিৰত লিখিলে হেতু আমাৰ এচিএফ হৈ যায় ঠিক আছে তো ইয়াক আমি যেহেতু কি এলসিএম উলিয়াইছো আমি 2 ৰ পৰা স্টাৰ্ট কৰিব লাগিব 2 দি ইয়াক হৰণ কৰিব পাৰো নাই ইয়াৰ পৰা তিনিটা আছে তাৰ পৰা দুটাক আমি 2 দি হৰণ কৰিব পাৰো গতিকে আমি দিব লাগিব 2 দি এটাক গলেও আমি 2 দি হৰণ কৰিব দিব লাগিব যদি 2 দি ডিভাইড কৰিব পৰা থাকে আমি 2 দি 20 ক ডিভাইড কৰিলে কিমান পাওঁ 10 পাওঁ 25 ক যেহেতু কি 2 দি হৰণ কৰা না যায় এটো এজ ইট ইজ থাকে এটো এ নিয়ম সেম টু সেম বহিব আৰু যেটো ডিভাইড কৰা যায় হেতু ডিভাইড কৰি হে উত্তৰটো বহাব লাগে 30 কে আমি 2 দি হৰণ কৰিলে কিমান পাওঁ 15 পাওঁ ঠিক আছে এতিয়া চাওক ইয়াতে এটা সংখ্যা আছে যেটো আমি 2 দি ডিভাইড কৰিব পাৰো গতিকে ইয়াক আকৌ এবাৰ আমি 2 দি ডিভাইড কৰিব লাগিব 2 5 যা কিমান হ'ব 10 ইয়াক 2 দি ডিভাইড কৰা না যায় এজ ইট ইজ বহিব 15 ক 2 দি ডিভাইড কৰা না যায় গতিকে 15 এ বহিব এতিয়া 2 দি ডিভাইড কৰিব পৰা এটা সংখ্যা এইখিনিৰ মাজত নাই 3 দি আছে নে নাই 3 দি হৰণ কৰিব পৰা এটা আছে গতিকে আমি 3 দি দিবই লাগিব কিছুমানে কি কৰে ইয়াতে 5 টু আগত আনি দিয়ে কিন্তু এটা সিৰিয়ালি যদি আমি 2 দি জিমান দূৰ যায় হিমান দূৰ দি থাকিব লাগে তাৰ পিছত 3 দি জিমান দূৰ যায় হিমান টাইম দিয়ে থাকিব লাগে হেইটোৱে নিয়ম তেতিয়াহলে ভুল হোৱাৰ চান্স একেবাৰে না থাকে ঠিক আছে তো ইয়াতে যেহেতু কি একেবাৰে শেষৰটোক আমি 3 দি হৰণ কৰিব পাৰো 5 as it is থাকিব কাৰণ 3d 5 হৰণ কৰা না যায় 25 as it is থাকিব কাৰণ 25 ক আমি 3d ডিভাইড কৰিব নোৱাৰো 15 ক 3d ডিভাইড কৰা যায় आंसरটো হ'ব আমাৰ 5 এতিয়া চাওক গোটেই কেটাকে আমি 3d আৰু ডিভাইড কৰিব পৰা এটা সংখ্যাও ইয়াৰ মাজত নাই তেতিয়া চাব লাগিব 5 5 এদি আমাৰ গোটেই কেটা হৰণ কৰিব পাৰো গতিকে আমি 5 লম এতিয়া 5 1 যা 5 হ'ব তাৰ পিছত কিমান 25 ক আমি 5 দি ডিভাইড কৰিলে আমি কিমান পাওঁ 5 এ পাওঁ আকো 5 আছে 5 ক 5 দি ডিভাইড কৰিলে আমি কিমান পাওঁ 1 পাওঁ ইয়াতে এটা 5 আছে ইয়াতে এটা কথা মনত ৰাখিলে হল যে আমি এই ভিতৰৰ গটেকিটা নহোৱা কৰি অকল 1 লৈ আহিম যাৰ বাবে 5 আছে 5 ক আমি 5 এ দি ডিভাইড কৰিলে কি হৈ যাব 1 তো ইয়াতে আছে 5 এ দি 5 ক ডিভাইড কৰিলে 1 হ'ব 1 as it is থাকি যাব আৰু এই কেটা ক্লোজ কৰি দিলো তলত অকল 1 থাকিল এই বাহিৰৰ জি কেটা আছে গোটেই কেটাকে মাল্টিপ্লাই কৰিলে ইয়াৰ প্ৰডাক্টটোৱে হৈ যাব আমাৰ এলসিএম অফ 20 25 and 30 ঠিক আছে তো আমি লিখিব পাৰো এলসিএম ইকুয়াল কিমান লিখিব পাৰো এই কেটা কিমান পাইছো 2 * 2 * 3 * 5 * 5 আপোনালোকে পুৰণটো বাহিৰত কৰি প্লাই আপোনালোকৰ ইচ্ছা মতে এনসাৰটো ইয়াতে বহুৱাই দিব পাৰে ঠিক আছে তো আমি কিমান পালো প্ৰথমতে চাওক 2 to the 4 4 3 যা 12 12 5 जा 60 65 जा 300 ठीक है। तो अपने माल्टिप्लाई तो निजे कर इते उत्तर तो बहाई दी पे और एलसीएम हल कि 20 25 और 30 एलसीएम आम कि पालू 300 पालू ए उत्तर। और ये मेथडत जो करूँ ये मेथडटर नाम से शॉर्ट डिविजन मेथड आम डिवाइड कर पाई आसो कमन डिविजन मेथड बुलिओ इयाक कोवा हय ठीक है। एतिया हक आम सल्व करिम क्वेश्चन नम्बर 3 ये नोट कर लक। थार्ड नम्बर तो लिखी लैसो किमान आछे 20 40 और 60 ठीक आगर दरे इयाक आमी सल्व करिम कमन डिविजन मेथड बा शॉर्ट डिविजन मेथडत 20 लिखिम 40 लिखिम और 60 ठीक है। तो आमी तीनियोटाके प्रथमते चाब लागिब टू दी हरण करिब पारो ने नोवारो जिकोनो एटा टू दी गलेओ आमी टू दी लब लागिब इयाते तीनियोटाके आमी टू दी हरण करिब पारो गतिके दिब तो लागिबई इयाक टू दी हरण करिब पारिले किमान हय 10 हबो 40 टू दी डिवाइड करिले आमी किमान पाम 20 पाम 60 टू दी डिवाइड करिले आमी किमान पाम 30 ठीक आछे। आको जिकेटा संख्या पाइसु गोटेकेटाके आमी टू दी डिवाइड करिब पारो 2 5 जा 10 2 10 जा 20 और 2 15 जा 30 आमी याते लिखिम एतिया कि करिम 2 दी 5 टू दी हरण करा ना जाए बा डिवाइड करा ना जाए कारण 5 एज इट इज থাকিব 10 टू दी डिवाइड करले उत्तर तो 5 पाऊँ और 15 टू दी डिवाइड करा ना जाए 15 एज इट इज থাকিব। एतिया 2 दी डिवाइड करिब परा एटा संख्या इयाते नाइ आमी साब लागिब 3 दी কিবা এটা হলেও থাকিব যদি থাকে তেনেহলে আমি 3 দি দিব লাগিব 15 ক আমি 3 দি ডিভাইড কৰিব পাৰো গতিকে আমি 3 দি ইয়াক ডিভাইড কৰিলো কিমান পাম 3 দি 5 ক ডিভাইড কৰা না যায় এজ ইট ইজ 5 বহিব এই 5 টু এজ ইট ইজ বহিব কাৰণ 3 দি ডিভাইড কৰা না যায় 15 ক 5 3 দি ডিভাইড কৰিলে আমি উত্তৰটো কিমান পাও 5 পাও ঠিক আছে। এতিয়া চাওক ইয়াতে জিকেটা সংখ্যা আছে 3 দি ডিভাইড কৰিব পৰা এটা সংখ্যা নাই গতিকে আমি 3 আৰু চিন্তা কৰিব না লাগে 3 বাদ দিব লাগিব এতিয়া 5 এ দি গটেকেটা আমি হৰণ কৰিব পাৰো বা ডিভাইড কৰিব পাৰো 5 1 যা 5 5 1 যা 5 5 1 যা 5 সো তলৰ গটেকেটা 1 হৈ গল আমি ক্লোজ কৰি দিলো। এতিয়া সাইডত জিকেটা পালো গটেকেটা আমি মাল্টিপ্লাই কৰিলে যেটো উত্তৰ পাম হেইটোই হ'ব আমাৰ এলসিএম देयरफॉर এলসিএম অর্থাৎ লোয়েস্ট কমন মাল্টিপলস কি হ'ব 2 into 2 into 2 into 3 into 5 এই সংখ্যাকেইটা আপোনালোকে নিজৰ মতে কি কৰিব পাৰে মাল্টিপ্লাই কৰি উত্তৰটো ইয়াতে বহাই দিব পাৰে হেইটোই হ'ব আমাৰ এলসিএম কিমান হ'ব আমি যদি এনে মুখে মুখে মাল্টিপ্লাইটো কৰো 2 2 যা 4 4 2 যা 8 8 3 যা কিমান 24 24 2 5 যা 24 5 যা হ'ব 120 आपलोगे बेलेग फाले ग्रुपिंग करी माल्टिप्लाई करिब पारे साउकसुन 2 और 5 जो आमी बाकी राखो 10 होबो और बाकी केटा आमी की करू 2 2 जा 4 4 3 जा किमान 12 লগত এই 10 যদি আমি মাল্টিপ্লাই কৰো কিমান পাও 120 পাও গতিকে এইবোৰ শৰ্টকাট কিছুমান প্ৰসেস আপোনালোকে নিজে এপ্লাই কৰিব পাৰে ঠিক আছে। তো আমি আনসাৰ পালো 3 নম্বৰৰ আমি এলসিএম টু পাই গলো 20 40 আৰু 60 এলসিএম 120। তো এতিয়া আমি সলভ কৰিম কোশ্চেন নাম্বার 4 এইটো नम्बर 4 लिखी लैसो 24 40 और किमान आसे 64 आसे आमी याक एरेंज करिम शॉर्ट डिविजन मेथडत 24 40 और 64 प्रथमते 2 दी गोटेकेटाके डिवाइड करिब परा जाय गतिके 2 दी आमी इयाते 2 लिखिम 2 दी 24 क डिवाइड करिले आमी किमान पाऊ 12 पाऊ 40 क 2 दी डिवाइड करिले आमी 20 पाऊ 64 क आमी 2 दी डिवाइड करले किमान पाम 32 पाम ठीक আছে। ইয়াতে জি তিনিটা সংখ্যা ওলাইছে গটেকেটাকে 2 दी डिवाइड কৰিব পৰা যায় আকো এবাৰ আমি 2 লিখিম 6 হ'ব ইয়াতে 20 ক 2 दी डिवाइड करले 10 হ'ব 32 ক 2 दी डिवाइड करले কিমান হ'ব 16 হ'ব ঠিক আছে। এইবাৰো আমি তিনিওটাকে 2 दी डिवाइड কৰিব পাৰো 2 दी दिलू याते हल 3 याते हल 5 याते हल 8 2 दी दिब परा एटा आसे तथापिओ आमी 2 दी दिबई लागिब 2 3 एज इट इज থাকিব कारण 2 दी 3 क डिवाइड करब नोवारो 5 क 2 दी डिवाइड करब नोवारो एज इट इज থাকিব 8 क 2 दी डिवाइड करब पारो 4 ইয়ার ভিতরত 4 আছে আমি 2 দি ডিভাইড করব পারো আকো আমি 2 দি দিব লাগিব 3 as it is বহিব কারণ 3 ক আমি 2 দি ডিভাইড করব নোৱাৰো 5 ক নোৱাৰো 5 as it is 4 ক 2 দি ডিভাইড কৰিলে আমি आंसरটো 2 পাও ইয়ার ভিতরত যেটো এটা সংখ্যা আছে 2 2 ক আমি 2 দি ডিভাইড করব পারো আমি আকো 2 লব লাগিব 3 as it is থাকিব 5 as it is থাকিব এতে থাকিব 1 ঠিক আছে তার পিছত কি হবো এতিয়া এইখিনিত 2 দি ডিভাইড কৰিব পৰা এটা সংখ্যাও নাই তেতিয়া চাব লাগিব 2 ৰ পিছৰ প্ৰাইম নাম্বাৰটো যেহেতু কে 3 আহে আমি 3 দি ডিভাইড কৰিব পৰা সংখ্যা ইয়াটা এটা আছে 3 আছে গতিকে আমি 3 লব লাগিব 3 1 যা হ'ব 5 as it is থাকিব কাৰণ 5 ক আমি 3 দি ডিভাইড কৰিব নোৱাৰো আৰু 1 তো থাকিব as it is এতেকে ইয়াতে কি মান আছে 5 এটা প্ৰাইম নাম্বাৰ 5 ক আমি 5 দিয়ে ডিভাইড কৰিব পাৰো গতিকে আমি 5 দি দিব লাগিব 3 ৰ পিছত 3 দি হৰণ কৰিব পৰা ইয়াতে এটাও নাথাকিল তেতিয়া আমি 5 চাব লাগিব কাৰণ 3 ৰ পিছৰ প্ৰাইম নাম্বাৰটো কিমান 5 तो 5 ए दी आमी जदि এতিয়া ডিভাইড करू ইয়াতে তো 1 as it is বহিব 5 ক 5 এ দি ডিভাইড কৰিলে আমি 1 পাও ইয়াতে থাকিল আমাৰ 1 এটা তো 1 গটেকেটা ওলাল তলৰ লাইনত গটেকেটা 1 উলিওৱাৰ চেষ্টাটো আমি কৰিব লাগিব এটো ক্লোজ কৰি দিলো আৰু বাহিৰৰ কেটাই হ'ব আমাৰ এলসিএম देयरफॉर আমি লিখিম এলসিএম ইকুয়াল 2 * 2 * 2 2 কিমান বার আছে চাই লক একেবারে 1 2 3 4 5 6 6 টাইমস 4 5 6 times 2 আহিছে into আমাৰ ইয়াতে আছে কিমান 3 আৰু 5 3 লিখিম into 5 লিখিম গটে কেটা আপোনালোকে মাল্টিপ্লাই কৰি চাব 2 to the 4 4 to the 8 আৰু ইফালে 8 তিনিটা 2 আমি মাল্টিপ্লাই কৰিলে 8 পাও 8 8 is 64 64 ৰ লগত যদি আমি 5 মাল্টিপ্লাই কৰো 64 ৰ লগত যদি 5 মাল্টিপ্লাই কৰো এই 5 to 3 to থৈ দিছো 5 4 जा 20 0 carry 2 5 6 जा 30 और 2 32 होल तार लोगो जदि आमी 3 मल्टीप्लाई करि दिउ 3 0 जा 0 3 2 जा 6 3 3 जा 9 किमान पालो आमी 960 अर्थात याते आमी 960 लिखि दिम ए आसिल क्वेश्चन नंबर 4 और एलसीएम कार 24 40 और 64 एलसीएम ठीक আছে তো আজিৰ ভিডিওতে মানে আকো লগ পাম নেক্সট ভিডিওত ক্লাস 6 অৰ ম্যাথমেটিক্সৰ প্ৰত্যেকটো লেসনৰ প্ৰতিটো অংকৰ উত্তৰ পাবলৈ আপোনালোকে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰক আকো লগ পাম নেক্সট ভিডিওত তেতিয়ালৈকে ধন্যবাদ।